প্রাক্তন ক্যাবিনেট মন্ত্রী বিনোদ গোয়ালার দেহাবসান। সরুপথার সমষ্টির প্রাক্তন বিধায়ক গোয়ালা বৃহস্পতিবারে শেষকৃত সম্পন্ন বিধায়কগুলির বুধবার শেষ নিঃশ্বাস ত্যাগ করেছিল প্রাক্তন ক্যাবিনেট মন্ত্রী তথা সরুপথার সমষ্টির প্রাক্তন বিধায়ক বিনোদ গোয়ালাই। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বিগত কেইদিনমান ধৰি চিকিৎসাধীন হৈ আছিল প্রাক্তন মন্ত্রীগৰাকী। বৃক্কজনিত রোগত আক্রান্ত হৈ আছিল প্রাক্তন মন্ত্রীগৰাকী আৰু অবশেষত বুধবাৰে মৃত্যু হয় ৰাজ্যৰ জ্যেষ্ঠ ৰাজনীতিবিদগৰাকীৰ। প্রয়াত গোৱালা অসম আন্দোলনৰ জ্যেষ্ঠ নেতা, অসম গণ পৰিষদৰো জ্যেষ্ঠ নেতা আছিল সৰুপথাৰ সমষ্টিৰ প্রাক্তন বিধায়কগৰাকী। অগপ চৰকাৰৰ দিনত কেবিনেট মন্ত্রীৰূপেও কাৰ্যনিৰ্বাহ কৰিছিল গোৱালাই। গোৱালাৰ মৃত্যুত সৰুপথাৰ চেম্বাৰ্ছ অফ কমাৰ্চ, চুতীয়া ছাত্ৰ সন্থা আদি বিভিন্ন দল সংগঠনে গভীৰ শোক প্ৰকাশ কৰে। বৃহস্পতিবাৰে চৰকাৰী মৰ্যাদাৰে শেষকৃত সম্পন্ন হয় জ্যেষ্ঠ ৰাজনৈতিক নেতাগৰাকীৰ। নেতাগৰাকীক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে উপস্থিত থাকে অসম চৰকাৰৰ মন্ত্ৰী অতুল বৰা। গোলাঘাট জিলা উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱা, সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকন। গোৱালাৰ মৃত্যু অসমৰ ৰাজনীতিৰ বাবে বৃহৎ ক্ষতি বুলি উল্লেখ কৰে অগপ সভাপতি অতুল বৰাই। সকল লোক বসবাস কৰে অসম নাগালেণ্ড সীমান্তত। সীমা সমস্যাৰ কাৰণে সদায় সৰব প্ৰতিখন বিধানসভা ছেচনতে তেওঁ এই বিষয়টো উত্থাপন কৰে, স্পৰ্শকাতৰ বিষয়টো উত্থাপন কৰে আৰু মনে প্ৰাণে কামনা কৰে যে কিবা এটা স্থায়ী সমাধান ইয়াৰ হওক। আৰু মানুহৰ দুখে সুখে মানুহৰ লগত থাকে আৰু সেইকাৰণেই মানুহৰ হৃদয়ত তেওঁ স্থান পাইছে। আজি বিহুৰ দিন, এই বিহুৰ বতৰতো অগণন ৰাইজৰ সমাৱেশ ঘটিছে, গুণমুগ্ধ অসংখ্য লোক আহিছে। তেখেতৰ পৰিয়ালক আমি বুজাবলৈ একো ভাষা নাই, ভগৱানে শক্তি দিয়ক এই বিপদ মুহূৰ্তত যাতে তেখেতসকলে ধৈৰ্য ধৰিব পাৰে। শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি এই চেগতে গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। উল্লেখযোগ্য যে প্ৰয়াত গোৱালাই সহধৰ্মিনী ৰশ্মি ভূঞা গোৱালা, দুই কন্যাৰ লগতে বহু আত্মীয় স্বজনক এই সংসাৰত এৰি থৈ যায়। সৰুপথাৰৰ পৰা ৰাজকল্প হাজৰিকা, অসম লাইভ 24।